এই মুহূৰ্তত আৰু এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এটা নৃশংস হত্যাকাণ্ডই জোকাৰি গৈছে নগাঁও। পৰকীয়া প্ৰেমৰ বাবে স্বামীয়ে নিজৰ পত্নীক অতি নৃশংসভাৱে হত্যা কৰিছে। খোলখালিয়েকৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ বাবেই স্বামীয়ে নিজৰ পত্নীক হত্যা কৰিছে। স্বামী হৰিপদ দাসে হত্যা কৰিলে পত্নীক। এই ঘটনা নগাঁৱত সংঘটিত হৈছে আৰু পৰকীয়া প্ৰেমৰ বাবেই সংঘটিত হ'ল সেই ভয়ংকৰ অঘটন। ভনীয়েক পাৰ্বতী দাসৰ সৈতে অবৈধ সম্পৰ্ক থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছিল। নগাঁও চহৰৰ মিলনপুৰত নিশাৰ ভাগত এই জঘন্য ঘটনা সংঘটিত হয়। এই ঘটনা সন্দৰ্ভত স্বামী হৰিপ্ৰদ দাস আৰু পাৰ্বতী দাসক গ্ৰেপ্তাৰ কৰিছে। নিশা পাৰিবাৰিক কণ্ডল হৈছিল, তাৰ পাছতেই পত্নীক হত্যা কৰিছিল হৰিপদ দাসে। হত্যা কৰি আত্মহত্যাৰ ৰূপ দিছিল হৰিপদ দাসে। আৰু ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে স্বামী হৰিপদ দাসক। ঘটনাটো মানে এনেকুৱা, মই আৰু মোৰ শাহুমা আমি গোটেইকেইজন একেলগে থাকোঁ, একেলগে থাকে মিলনপুৰত। তাৰপৰা মানে কি মোৰ বাচ্ছা এটা আছে 7 বছৰ। এই মায়ে মানে কি বাচ্ছাটোক মানে এয়া খঙতে কৈছে কি প্ৰেচাৰ কুকাৰ মাৰি পেলাই মাথা চাথা ভাঙি দিম শাহুমাই ক'লে। বুলি মই মায়ে বুলি আপুনি মোৰ ছোৱালীজনী কিয় ইমান বগী আছে, আজিৰ পৰা 2-3 দিনৰ আগতো গুচিছিলে মোক বুলি মই চাইহে আছোঁ আপোনাক এনেকৈ বুলি নবকি কয়। মোৰ ৱাইফে কৈছে তই বোলে মোৰ মাইক বোলে কেনেকে কলি, মই বুলি মুনি এনেকে তেনেকে কথা মোৰ ৱাইফৰ নাম মুনি এনেকে তেনেকে কৈছে মায়ে বকিছে। কৈছে মায়ে বকিলে বোলে তই বোলে কিয় নাই, মই বুলি তই কিয় তই ছোৱালীজনীক হেৰি মাৰক ক'ব লাগে নে মোক ক'ব লাগে। সেই কথাটোতে মানে কি তাই মোক কেনেকে বাকুহিলে, মই তাক এনেকে গুটিয়াই দিলোঁ। তাৰপিছত তাই কৈছে মই কি কৰিম তই চাবি নেকি, মই তই কি কওঁ এনেকে মানে কাজিয়া লাগে, আকৌ ৰুমত সোমাই আকৌ এনেকে অকমান পিছত ভাল হৈ যায়। এনেকে থাকি লৈ পেলাই আমি বহি আছোঁ। তাৰপিছত মই মায়ে আকৌ মোক শাহুমা মানে কি মোৰ ঘৰলৈ ফোন কৰিলে, মোৰ ঘৰ আপোনাৰ হ'ল। ফোন কৰাৰ পিছত আৰু বাবা আহিলে, বাবা আহিলে পেলাই কৈছে কি তাই মানে নিমুনি এনেকে দৰ্জা খুলিলে, তাই দৰ্জা খোলা নাই। মই এনেকে চাবি এপাত আছিলে, চাবি পাত দি এনেকে ফাক মেলি চাওঁতে দেখিছোঁ যে ওলাই। আপোনাৰ নামটো কি? নাম মোৰ এপাত সাৰু আছিলে। আপোনাৰ নামটো কি? মোৰ নাম হৰিপদ দাস। হৰিপদ দাস কি কয় আপুনি? ছোৱালী এজনী হেং হৈছে আপোনাৰ নিজৰ পত্নী, আপুনি এইটো সাধাৰণ কথা বুলি ভাবি লৈছে মাইণ্ডত যে আৰক্ষী আহিব হেৰি আহিব কিবা আহিব এইটো একো নাহি। আচ্ছা আপোনাক আপোনাক ইয়াতে থাকে নে নাই, আপোনাৰ ঘৰত থাকে, নিজৰ ঘৰত থাকে নে আপুনি ইয়ালে কেতিয়া আহিছিলে? আৰক্ষীক যেতিয়ালৈকে খবৰ দিয়া নাই আপুনি আৰক্ষীক নজনাকে আপুনি নমাই আনিছে, এইটো চাওক আৰক্ষীক নজনোৱাকে নমাই আনিছো। আৰক্ষীয়ে মানে কি নজনাকৈ আমি ঘৰতে বস্তুটো মানে কি আমি মকা মিলাকে বুলি মায়ে এনেকে এনেকে হাতত দাগ আছে, এইবিলাক কাজিয়া লগা এইবিলাক মানে কি অকমান খঙত মানুহে কিবা কিবি ভৰিত যে দাগ খঙতে মাৰিছিল নেকি আপুনি? খঙতে মাৰিছিল নেকি? বাইকতে চুচৰি আহিছে, মই এতিয়া মোৰ মাইণ্ড চেঞ্চলেছ, মই কেনেকে আহিছো কেনেকে চিভিলখন পাওঁ মই সেইটো হিচাপত আহিছো। মোৰ পিছফালে ফুলখালি বহি আহিছে, হাতত তেজ ওলাইছে, তাই মানে কিবা কাটিব পাৰে খঙত। আপোনাৰ সন্দেহ আছে? সন্দেহ আপোনাৰ সন্দেহ হৈছে কোনোবা মাৰ্ডাৰ কৰিছে বুলি? উচিত তদন্ত লাগে। আপুনি কি হয় তেখেতৰ ছোৱালীজনী? Oh, my God.
Thank you.